মেডিকেল ডিপাৰ্টমেণ্টৰ গাড়ী এখন চলাই আছোঁ আৰু সেইটো কৰি পেলাই মই তাৰ মাজতে যিখিনি সময় পাইছোঁ সময় উলিয়াই পেলাই এইটো কাম আৰম্ভ কৰিছোঁ আৰু তাৰ লগতে মই অলপ হাঁহো পুহিছোঁ। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলো লোকে মোৰ ইউটিউব চেনেল SGRB ফাৰ্মিঙলৈ স্বাগতম জনাইছোঁ। আজি মই উপস্থিত আছোঁ নগাঁও জিলাৰ এখন লোকেল কুকুৰাৰ ফাৰ্মত, আৰু নগাঁও জিলাৰ বেবেজীয়া হয়, আৰু এই ফাৰ্মখনৰ হৈছে মালিকজন হৈছে এখেত। দাদা নমস্কাৰ, আপোনালোক স্বাগতম জনাইছোঁ। আৰু দাদাই আজি নিমন্ত্ৰণ দিলে, গতিকে ফাৰ্মখনলৈ আহিলোঁ। আৰু আপোনালোকক দাদাই ফাৰ্মখন কেনেকৈ পৰিচালনা কৰি আছে, লগতে ফিড আৰু চেলিং, লগতে মেনেজমেণ্ট, এই গোটেইখিনি কাম কেনেকৈ কৰি আছে আজি দাদাৰ মুখৰ পৰাই কথাখিনি জানিম। আৰু প্ৰথম মই চিনাকি কৰিব বিচাৰিছোঁ আপোনালোকক। আপোনাৰ নামটো? হেমন্ত বৰা মোৰ নাম। হেমন্ত বৰা। আপোনাৰ গাঁওখনৰ নাম কি? মোৰ গাঁওখন ঘাঁহি বিহুচাবৰ। বিহুচাবৰ। আৰু জিলা নগাঁও জিলা, লগতে বেবেজীয়া বুলি ক'লে আপোনালোকে নিশ্চয় চিনি পাবই চাগে। আৰু এতিয়া আপুনি যে এই ফাৰ্মখন আৰম্ভ কৰি আছে, কিমান দিন হ'ল কৰি থকা? মই ফাৰ্মখন আৰম্ভ কৰা প্ৰায় 2 বছৰমানে হৈ গ'ল। 2 বছৰমান হৈছে, হয়। এতিয়া আপোনাৰ ফাৰ্মত কুকুৰা কিমানমান আছে? এতিয়া মোৰ ফাৰ্মত কুকুৰা মই আনিছিলোঁ প্ৰায় 1000 আনিছিলোঁ। হয়। বিক্ৰী কৰি পেলাই এতিয়া 800মান আছে এতিয়া কুকুৰা। 800মান আছে। আপুনি এতিয়া কুকুৰাখিনিক ফিড কি দি আছে বাৰু? ফিড এতিয়া আপোনাৰ ধৰি লওক আপোনাৰ চাউল দি আছোঁ, তাৰ লগতে মাকৈটো দিওঁ। মাকৈ দি আছোঁ। মানে মিক্সিং খাদ্য খুৱাই আছোঁ। ঠিক আছে। তাৰ মাজতে আকৌ তোৰ যিটো আমাৰ কমাৰ্চিয়েল দানাটো সেইটো অলপ মিক্স কৰি দিওঁ মাজে মাজে। মিক্স কৰি দিয়ে। আৰু লগতে আপোনাৰ ভিমাৰেল বা মাল্টিভিটামিন এনেকুৱা ধৰণৰ কিবা দি আছে নে? মাল্টিভিটামিন ধৰা ভিমাৰেলটো দিওঁ। আৰু মাজতে ধৰা বাচ্ছাৰ সময়তে এণ্টিবায়'টিকো দিছিলোঁ। হয়। ঠিক আছে বন্ধুসকল, এতিয়া মই ফাৰ্মখনৰ ভিতৰলৈ যাম। দাদাইনো কেনেকৈ কুকুৰাখিনি ৰাখিছে, চ' এইখিনি আপোনালোক দেখুৱাম। এতিয়া আহক আমি ফাৰ্মখনৰ ভিতৰলৈ যাওঁ। বন্ধুসকল চাওক, আপোনালোকে এইখিনি হৈছে কুকুৰা দাদাই বৰ্তমান পালন কৰি আছে। আৰু বৰ্তমান এতিয়া কুকুৰাখিনিক দাদাই যিটো মিক্সিং খাদ্য সেইটো দি দিছে, এতিয়া আপোনালোকক দেখুৱাইছোঁ। আৰু এতিয়া বৰ্তমান কুকুৰা বিক্ৰী কৰি কিমানমান আছেগৈ আপোনাৰ ফাৰ্মত? এতিয়া মোৰ বিক্ৰী কৰি প্ৰায় 820-30 এনেকেমান থাকিব আৰু। 820-30টামান আছে। হয় হয়। এতিয়া এটা কথা মানে কি, আমি যে কুকুৰা পালন কৰি আছোঁ, আপোনাৰ প্ৰব্লেমবিলাক কেনেকুৱা ধৰণৰ আহে? ধৰি লওক মাৰ্কেটিং প্ৰব্লেম বা ফিডৰ প্ৰব্লেম এনেকুৱা ধৰণৰ। এতিয়া প্ৰব্লেমটো বহুতখিনিয়ে পোৱা যায়। এতিয়া আপোনাৰ প্ৰথম কথা চাবলৈ গ'লে এতিয়া ফিডটো আমি প্ৰথম হেৰি কৰিব লাগিব। ফিডটো আমি কি খুৱাম সেইটো প্ৰথমতে ঠিক কৰি ল'ব লাগিব। তাৰপিছত আহিব আপোনাৰ তাত ধৰিবা বেমাৰ আজাৰখিনি আমি বুজি পাব লাগিব। কি বেমাৰ আপুনি আপোনাৰ ফাৰ্মত এতিয়ালৈকে বেমাৰ আজাৰবিলাক কেনেকুৱা ধৰণৰ, কি ধৰণৰ হৈছিল? বেমাৰ আজাৰ ভিতৰতে তেহেঁতৰ 1.5 মাহমান বয়সত তেহেঁতৰ ধৰিবা এটা খুটিয়া কামোৰা এটা প্ৰব্লেম পাইছিলোঁ। মানে এটা কুকুৰে ইটো কুকুৰে গৈ পেলাই কামোৰেগৈ গৈ পেলাই, তেনেকুৱা নিচিনা প্ৰব্লেম এটা পাইছিলোঁ। তাৰ বাহিৰে বিশেষ তেনেকৈ বেলেগ প্ৰব্লেম পোৱা নাই। আপুনি ভেকচিনেশ্যন কৰিছে নে নাই? ভেকচিন কৰিছোঁ মই। ভেকচিন কি কৰিছে? ভেকচিন প্ৰথমতে এটা ৰাণীকেট এটা কৰিছিলোঁ, আৰু এটা গাম্বুৰু নে IBT হয়। তাৰপিছত আৰু আকৌ আপোনাৰ ৰাণীখেত ডিজিজৰ যিটো 28 দিনৰ সেইটো কৰিছিলে? সেইটো কৰিছিলোঁ হয়। টোটেল 3টা মানে। ঠিক আছে বন্ধুসকল, দাদাই বৰ সুন্দৰকৈ কুকুৰাখিনি ৰাখি আছে। আৰু বৰ্তমান খাদ্য দিছে, এইখিনি সময়তে ময়ো পালোহি আহি, আপোনালোকক দেখুৱাইছোঁ। আৰু লগতে এটা কথা কওঁ, দাদাই যিখিনি কুকুৰা ৰাখি আছে, এই কুকুৰাখিনি বৰ যত্নেৰে ৰাখিছে। আৰু বৰ্তমান দাদাই বিকি আছে। এতিয়া কুকুৰাখিনি যে আপুনি বিকি আছে, কিমান ৰেটত বিকি আছে এই বৰ্তমান সময়ত? বৰ্তমান সময়ততো ৰেটটো বহুতেই বেয়া। বহুত বেয়া চলি আছে। আগতে যিটো ৰেট আছিলে এতিয়া সেইটো ৰেট নাই। যিটো আপোনাৰ ধৰিবা এতিয়া মই যি দি আছোঁ, এতিয়া গাঁৱৰ ওচৰৰ যিখিনি বেপাৰী আছে, আমাৰ লোকেল বেপাৰী, তেওঁলোককে দি আছোঁ। হ'লচেল হিচাপে 340-350। বন্ধুসকল, দাদাই বৰ্তমান এতিয়া 340-350 চ' এনেকুৱা ধৰণে বিকি আছে। আৰু দাদাই মোক কৈছে যে এই কুকুৰাখিনি দাদাই বৰ্তমান বিকি আছে। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই পেলাই যদি আপোনালোকে কুকুৰা পুহিব বিচাৰে, বা যদি আপোনালোকে দোকান আছে, আপোনালোকৰ যদি কুকুৰা দৰকাৰ হয়, তেনেহ'লে দাদাই কুকুৰা যদি আপোনালোকে আহে, দাদাই নিশ্চয় বেচিব। আৰু যদিহে দৰ দাম ঠিকে মিলে, দাদাই নিশ্চয় বিক্ৰী কৰিব। আৰু দাদাৰ যিটো কণ্টেক্ট নাম্বাৰ মই আপোনালোকক স্ক্ৰীণত দি থ'ম। যদি আপোনালোকক প্ৰয়োজন হয় কুকুৰা, তেনেহ'লে আপোনালোকে দাদাৰ সৈতে কণ্টেক্ট কৰি পেলাই আপোনালোকে কুকুৰা ক্ৰয় কৰিব পাৰিব। নিজৰ এই কামটোতে লাগি থকা নাই, দাদাই বেলেগ এটা কাম কৰে বুলি কৈছে। আজি তেখেতৰ মুখৰ পৰা জানিম, আপুনি বেলেগ কি কামত জড়িত আছে? আৰু মই মেডিকেল ডিপাৰ্টমেণ্টৰ গাড়ী এখন চলাই আছোঁ আৰু সেইটো কৰি পেলাই মই তাৰ মাজতে যিখিনি সময় পাইছোঁ, সময় উলিয়াই পেলাই এইটো কাম আৰম্ভ কৰিছোঁ আৰু। তাৰ লগতে মই অলপ হাঁহো পুহিছোঁ। হাঁহো আপোনাৰ 150মান হাঁহ পুহিছোঁ। দেখুৱাম বাৰু দাদাই কেনেকৈ ৰাখিছে। আৰু এটা কথা চাওক,
দাদাই ইমানখিনি কুকুৰা মেনেজমেণ্ট কৰি বৰ্তমান দানা পানী খুৱাই ডাঙৰ কৰি আছে আৰু লগতে বিক্ৰীও আছে। কিন্তু দাদাই বেলেগ এটা কামৰ লগতো জড়িত আছে আৰু বেলেগ এটা কাম চৰকাৰী বিভাগৰ কাম এটা কৰিও নিজকে নিজে সময় উলিয়াই তেখেতে কুকুৰা পালনো কৰি আছে। গতিকে এনেকৈ কিছুমান সময় যদি উলিয়াই আমি বেলেগ কামৰ জড়িত থাকিলেও যদি আমাৰ যিখিনি অতিৰিক্ত সময় সেইখিনি সময় আমি এনেকৈ কুকুৰা পালন কৰিব পাৰোঁ, হয়নে দাদা? নিশ্চয়। দাদালৈ বহুত বহুত ধন্যবাদ থাকিল। আজি দাদাই অতি সুন্দৰকৈ কুকুৰাখিনি পালন কৰি আছে। গতিকে আজি মই দাদাৰ ফাৰ্মত আহিলোঁ আৰু আপোনালোকক দেখুৱালোঁ। আৰু যদি ভাল লাগিছে ভিডিঅ'টো আপোনালোকে লাইক এটা কৰিব আৰু নতুনকৈ চালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এতিয়া বলক আমি দাদাৰ যিখিনি হাঁহ পোৱালি ৰাখিছে সেইখিনি দেখুৱাব আপোনালোকক। বন্ধুসকল, দাদাৰ যিখন ফাৰ্ম এইখনেই হৈছে ফাৰ্মখন। আপোনালোকক ফাৰ্মখনৰ গোটেই পূৰ্ণাংগ ৰূপটো দেখুৱাইছোঁ, এয়া চাওক। আৰু এইখিনি জেগাত দাদাই কুকুৰাখিনি মেলি দিয়ে। আৰু এতিয়া সময় প্ৰায় আপোনাৰ 4:30মান হৈছে। কুকুৰাখিনি ভিতৰলৈ সোমাই গ'ল দানা দিয়াৰ কাৰণে। আৰু লগতে আপোনালোকক দেখুৱাইছোঁ দাদাই অলপ হাঁহ ৰাখিছে। আৰু এয়া চাওক, দাদা এখন টেম্পৰাৰী নে কি মানে? এখন টেম্পৰাৰী। বন্ধুসকল, ফাইনেলি চাওক হাঁহখিনি এইখিনি দাদাই এটি সুন্দৰকৈ হাঁহবিলাক ৰাখিছে আৰু তলত এনেকৈ নেট পাৰি দিছে। দাদা কিন্তু অতি ব্যস্ততাৰ মাজতো এনেকৈ হাঁহ আৰু কুকুৰাৰ লগত লাগি আছে। আৰু এইফালে চাওক দাদা, এইখিনি কিমান দিনৰ পোৱালি? এইখিনি তোমাৰ আজি 25 দিনমানৰ পোৱালি, 25 দিন 1 মাহৰ ভিতৰৰ পোৱালি। কিমানটামান আছে ইয়াত? ইয়াত আছে আপোনাৰ 60টা আছে ইয়াত। 60টা আছে। আৰু এইখিনি আপোনাৰ? এইখিনি আপোনাৰ আছে 120টা আছে। 120টা আছে। হয়। লোকেল পাতি হাঁহ নে? লোকেল পাতি হাঁহ। আপুনি ফিট কি খুৱাই আছে হাঁহ পোৱালিখিনি? ফিট আপোনাৰ এইটো আমাৰ যিটো চাপৰ বুলি কয়, চাপৰটো আৰু পলিচ আছে, তাৰপিছত আৰু চাউল চব মিক্স কৰি পেলাই মই খুৱাওঁ। মিক্সিং কৰি খুৱাই আছে। হয়। বন্ধুসকল, আজি এয়া আছিল মোৰ ফাৰ্মিঙৰ ভিডিঅ'। আৰু দাদাই অতি সুন্দৰকৈ পালন কৰি আছে আৰু সেইকাৰণে আপোনালোকক আজি এইখিনি দেখুৱালোঁ। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আৰু সময়ো হৈছে। ঠিক আছে, আজিলৈ ইমানতে। বাই বাই। জয় অসম, জয় হিন্দ।